নমস্কাৰ, মই আপোনালোকক আজি দেখাম কিছুমান ফুলৰ নতুন ডিজাইন। ফুলৰ কিছুমান নতুন ডিজাইন আমি এইখিনি ফুলৰ ডিজাইন, এই ডিজাইনখিনি আপোনালোকে স্ক্ৰীনশ্বট মাৰি ধুনীয়াকৈ দিব পাৰিব। এইখিনি চাওক, এইখিনি নতুন ডিজাইন। কোনটো ফুল লাগে আপোনালোকে ইয়াৰ পৰা স্ক্ৰীনশ্বট মাৰিব। স্ক্ৰীনশ্বট মাৰি আমাক দিব পাৰিব হোৱাটছআপ নম্বৰত। এইখিনি নতুন ডিজাইন বনাই আনিছোঁ। এইখিনি নতুন আৰু ফুলৰ নতুন ডিজাইনসমূহ আপোনালোকে চাব আৰু চাই পেলাই সেইখিনি স্ক্ৰীনশ্বট মাৰি আপোনালোকে আমালৈ নতুন ডিজাইন, এই ডিজাইনখিনি আপোনালোকে স্ক্ৰীনশ্বট মাৰি দিব পাৰিব। এইখিনি ডিজাইনখিনি চাওক, এইখিনি ডিজাইন আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি দিব পাৰিব। এইখিনি আপোনালোকক স্ক্ৰীনত বনাই দিব পাৰিম। নমস্কাৰ।